Hello guys, পুনৰবাৰ ইলেক্ট্ৰিকেল আছাম YouTube চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ guys। আজি পুনৰবাৰ এটা মজাদাৰ ভিডিঅ' লৈ আহিছোঁ, এটা মজাদাৰ টপিক লৈ আহিছোঁ যাতে আপোনালোকক অলপ হ'লেও হেল্প হয়। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে ইলেক্ট্ৰিকেলৰ লগত জড়িত যিকোনো ধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। কৈ আছোঁ বাৰু গোটেইখিনি। তো তাৰ আগতে মোৰ অকণমান চৰ্দি লাগি আছে, তাৰ কাৰণে মাতটো ভইচটো অলপ কিবা হৈ গৈছে, সেইবিলাক বাৰু ইগন'ৰ কৰক। তো গাইজ আজি দেখাই আছোঁ, কি দেখাই আছোঁ গম পাব বাৰু ধুনীয়াকৈ। আজি মই এখন ধুনীয়া বৰ্ড বনাই আছোঁ, এখন ধুনীয়াকৈ আপোনালোকক দেখাই আছোঁ কেনেকৈ বনালোঁ, কি একদম মজা প্ৰফেচনেল টাইপৰ। আপোনালোকে যে এক্সটেনশ্যন বৰ্ডবিলাক কিনি আনে সেনেকুৱা টাইপত মই বনাইছোঁ এখন বৰ্ড। তো ধুনীয়াকৈ আপোনালোকক দেখাই আছোঁ। তেতিয়াহ'লে আহক আমি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। লেটছ বিগিন। তো গাইজ দেখিব পাইছে এইখনে এখন মানে এক্সট্ৰা বৰ্ড। এইটো পূৰা সম্পূৰ্ণ এক্সট্ৰা বৰ্ড হয়, এটা 3 ৱে মানে 3 মডুলৰ এখন বৰ্ড হয়। এখন ছিংগল এনেকুৱা মানে ইয়াত কেৱল এটা ছুইচ আৰু এটা চকেট এনেকুৱাহে খায় ইয়াত, মানে বেছি ইয়াৰ ওপৰত নাখায়। তো মই এই বৰ্ডখন ইমান ধুনীয়াকৈ বনাইছোঁ, আপোনালোকক দেখাই আছোঁ। ইণ্ডিকেটৰ দিছোঁ ধুনীয়াকৈ প্ৰফেচনেল টাইপত, একদম মজাকৈ ফিক্স কৰি পেলাই, যাতে ধুনীয়াকৈ মানে এনেকুৱা মানে লুজ টাইপৰ নহয় আৰু ধুনীয়াকৈ এখন মই ধুনীয়া জাগা এটা ধুনীয়াকৈ ফিক্স কৰি এক্সটেনশ্যন হিচাপে বনাইছোঁ বৰ্ডখনটো। আপোনালোকক ধুনীয়াকৈ দেখাই আছোঁ। তো চাই থাকক মজাকৈ কেনেকৈ কি ফিটিং কৰিছোঁ আপোনালোকক দেখাই আছোঁ বাৰু। তো প্ৰথমতে মই এইখন ফিক্স কৰাৰ আগতে আপোনালোকক দেখাই লওঁ ইয়াতে কেনেকৈ কি ফিটিং কৰিছোঁ ভিতৰত। তো গাইজ ধুনীয়াকৈ মই এখন খুলি দিলোঁ, খুলি চাওক ধুনীয়া একদম ছিংগল বৰ্ড দেই গাইজ। ইয়াতে ছুইচ লগালে আপুনি 3টা ছুইচ লগাব পাৰিব, আৰু যদি বৰ্ড হিচাপে এক্সটেনশ্যন বৰ্ড হিচাপে ইউজ কৰে ইয়াত এটা চকেট আৰু এটা ছুইচে অনলি তেনেকুৱা ইউজ হ'ব। তো দেখিব পাইছে গাইজ, ইয়াতে আছে আমাৰ ফেচ সোমাইছে ইয়াতে। এডাল আমাৰ ছুইচৰ পৰা আহি ছুইচৰ আউটৰ পৰা এইটো গাইজ, ইয়াতে ছুইচৰ আউটৰ পৰা আহি ইফালে ইণ্ডিকেটৰৰ কাৰণে আমি ধুনীয়াকৈ এটা ৰেজিষ্টাৰ এটা লৈছোঁ। এতিয়া 1K এটা ধুনীয়া ৰেজিষ্টাৰ লগাইছোঁ। আমি ইয়াতে ৰেজিষ্টাৰ এটা দিছোঁ, ৰেজিষ্টাৰ থ্ৰু দি অলপ ইয়াৰ পাৱাৰটো কমাই ভল্টেজটো কমাই পেলাই আমি এইটো ইণ্ডিকেটৰটো জ্বলাইছোঁ। এতিয়া ছুইচৰ প্ৰথমতে ইয়াতে ফেচ সোমাইছে তলত, এইটো ছুইচটোৰ কাৰণে ইণ্ডিকেটৰ দিছোঁ ধুনীয়াকৈ। প্ৰথমতে ইয়াতে ফেচ সোমাইছে, ফেচ সোমাই ইয়াতে আউটত এনেকৈ গৈছে। হৈছে নিউট্ৰেল গাইজ, এইটো আৰ্থিং, এইটো নিউট্ৰেল, আৰ্থিং, এইটো নিউট্ৰেলৰ পৰা ডাইৰেক্ট এটা আকৌ গৈছে আমাৰ ইণ্ডিকেটৰত লাগি গৈছে ইণ্ডিকেটৰ। তাৰপিছত এতিয়া ছুইচত ফেচ সোমাইছে, ছুইচটো দিলেহে মানে এইফালে ইণ্ডিকেটৰটো জ্বলিব। তো ধুনীয়াকৈ আমি এইটো ধুনীয়াকৈ ৱাৰিং কৰিছোঁ। বাকীখিনিতো বাৰু আপোনালোকে জানেই, এই ভিতৰৰ ৱাৰিংখিনি আমি ধুনীয়াকৈ মানে এটা ৰেজিষ্টাৰ দি পেলাই কৰিছোঁ, নহ'লে এই বাল্বটো নজ্বলিব, মানে এই ইণ্ডিকেটৰটো নজ্বলিবতো। তাৰ কাৰণে আমি ধুনীয়াকৈ ইণ্ডিকেটৰ দি এইটো কানেকশ্যন কৰি, বাকীখিনিতো আপোনালোকে জানেই। খালি আমি মানে ছুইচৰ যিটো দিলে যিটো আউটত ওলাব, সেই ছুইচৰ আউটৰ পৰা আমি ফেচটো ইণ্ডিকেটৰ দিছোঁ, যাতে ছুইচটো দিলেহে মানে এইটো জ্বলে, ইণ্ডিকেটৰটো জ্বলে। তো নিউট্ৰেলটো ডাইৰেক্ট কমন কৰি দিছোঁ, ডাইৰেক্ট দিছোঁ এইটো। তো এনেকৈ ফিটিং কৰিছোঁ। আৰু গাইজ আপোনালোকৰ যদি কিবা কনফিউজ থাকে বা কিবা সুধিব লগা যদি থাকে, তেতিয়াহ'লে ইয়াতে মোৰ ইনষ্টাগ্ৰাম আইডিটো আহি আছে, ইয়াতে SJR ব্লগছ বুলি আছে, ডিছক্ৰিপশ্যনতো লিংক দিয়া আছে, তাত গৈ আপোনালোকে ফ'ল' কৰি থ'ব। আৰু যদি কিবা সুধিব লগা থাকে তাত গৈ আপোনালোকে ধুনীয়াকৈ মোক কুৱেশ্যন কৰিব পাৰে, বা কিবা যদি কনফিউজ থাকে ধুনীয়াকৈ সুধিব পাৰে। মই তাত ধুনীয়াকৈ আপোনালোকক ৰিপ্লাই দিম বা ধুনীয়াকৈ তাত বুজাই দিম আপোনালোকক। তাৰপিছত গাইজ ধুনীয়াকৈ বস্তুখিনি ফিটিং কৰিছোঁ, এইবিলাক ধুনীয়াকৈ ফিটিং কৰি স্ক্ৰুটো লগাই কি কৰিছোঁ জানে আপোনালোকে, যাতে এইখন প্ৰফেচনেল টাইপৰ দেখে, অকণমান দেখাত যাতে ধুনীয়া হয়। এনেকৈ যদি ছিংগল হৈ থাকে, যিটো আপোনালোকক দেখালোঁ অলপ আগত, তেনেকুৱা হৈ থাকিলেতো বস্তুটো ভাল নালাগিব ন। ছিংগল এনেকৈ এখন, যিহেতু মোক 2টা চকেট লাগে, তো তাৰ কাৰণে 2টা চকেট 2টা ছুইচৰ কাৰণে এইটো ধুনীয়াকৈ দুখন মই কম্বাইন কৰি দিছোঁ ধুনীয়াকৈ। ইণ্টাৰনেলি ইয়াতে কানেকশ্যন আছে। তাৰপিছত গাইজ ধুনীয়াকৈ মই কি কৰিছোঁ, এনেকুৱা এখন বিচাৰি উলিয়াইছোঁ, বিচাৰি উলিয়াই এইখন ধুনীয়াকৈ সমানকৈ কাটিছোঁ। এইটো জুখি লৈ বৰ্ড দুখনৰ জোখত ধুনীয়াকৈ জুখি লৈ সমানকৈ কাটিছোঁ। কাটি পেলাই ইয়াতে মানে এই ঢাকনিখন খুলি ইয়াতে ধুনীয়াকৈ স্ক্ৰু মাৰিছোঁ। এতিয়া স্ক্ৰু মাৰি ইয়াতে পূৰা মজাকৈ ফিক্স কৰি দিছোঁ। ফিক্স কৰি একদম মজা এডাল কেবুল লগাইছোঁ। ইয়াতে আৰ্থিঙো আছে গাইজ, ইয়াতে যদিও এক্সটেনশ্যন হয়, ইয়াতে ফেচ নিউট্ৰেলটো আহি আছে ধুনীয়াকৈ। তো ইয়াতে আৰ্থিঙো আছে, মই ধুনীয়াকৈ এতিয়া ইয়াক কানেকশ্যন কৰি দেখাই আছোঁ। ইয়াতে মানে ছাপ্লাইটো দি আছোঁ, তেতিয়াহ'লে মোৰ আছে, ৰেডি আছে বাৰু। প্লাগ আছে, আমাৰ প্লাগটো মেইন ছাপ্লাইত সোমাই দিম ধুনীয়াকৈ। এটা আৰ্থিঙো আছে, ইয়াতে 3ডাল লিখা হৈছে, ফেচ নিউট্ৰেল আৰু আৰ্থিং আছে ইয়াতে। চাওক গাইজ ধুনীয়াকৈ এইখন একদম প্ৰফেচনেল টাইপৰ, ঠিক জোখত। এইখন এতিয়া এনেকৈ দিলেও পেলাই দিলেও একো নহয়। ইয়াতে মানে ধুনীয়া দুটা ধুনীয়াকৈ 4টা স্ক্ৰু মাৰা আছে, একদম মজা, একদম প্ৰফেচনেল বৰ্ড হৈ গৈছে এইখন। এখন ধুনীয়াকৈ মানে আপোনালোকে যদি এনেকুৱা বৰ্ডো এখন সৰুকৈ ইউজ কৰিম বুলি ভাবে, ডাঙৰ বৰ্ড নানি যদি, তো এনেকৈ বনাব লাগিব। এইটো ধুনীয়াকৈ আপোনালোকক মানে এনেই আৰু হোমমেড ধুনীয়াকৈ আপোনালোকক বনাই অকণমান দেখাব চেষ্টা কৰিলোঁ। আপোনালোকেতো ইচ্ছা কৰিলেতো এনেকুৱা বৰ্ডো বনাই আনিব পাৰে, এনেকুৱা বনাব পাৰে, এনেকুৱাটো পায়, এনেকুৱা আনিব পাৰে। কিন্তু মোৰ এইটো ছিংগলতো মানে ধুনীয়াকৈ বনাইছোঁ সেইটো বোলো আপোনালোকক অলপ দেখাই দিওঁ। যিহেতু আৰু ইয়াত প্ৰফেচনেল টাইপৰ মানে এইটো এক্সটেনশ্যন বৰ্ড এখন কিনি আনিলে তাতে ইণ্ডিকেটৰ চব থাকে ন ধুনীয়াকৈ। তো ইয়াতো মই ইণ্ডিকেটৰ দিছোঁ, চাওক ধুনীয়াকৈ ইণ্ডিকেটৰ দি ধুনীয়াকৈ জ্বলাইছোঁ। ইয়াতে যদি আপোনালোকে দেখিব পাইছে,
এটা লাইটৰ পোহৰত আহিব না গম নাপাওঁ ইয়াতে ইণ্ডিকেটৰ জ্বলিব চাওক গাইজ ইয়াতে ইণ্ডিকেটৰ জ্বলি আছে এইটো মানে কেমেৰাত যিটো অলপ ব্লিংকিং কৰি আছে কিন্তু ইয়াতে ব্লিংকিং কৰা নাই বাৰু এইটো ষ্টেবল হৈ আছে এইটো ইণ্ডিকেটৰ এইটো যদি চাৰ্জ বা যিকোনো কিবা কাম কৰি থাকিলে এইটো ইণ্ডিকেটৰ জ্বলিব লগতে এইটো এটা আছে চিনি পাইছে অলপ তো ইয়াতে ইণ্ডিকেটৰ মই মানে ধুনীয়াকৈ দেখি আছোঁ বস্তুটো আপোনালোকে হয়তো ভালকৈ দেখা নাই তো এনেকৈ ধুনীয়াকৈ কানেক্ট কৰিছোঁ আৰু ইয়াতে ফেচ আহি আছে চাব আপোনালোকে এয়া ফেচ ইফালে নিউট্ৰেলটো বাৰু নাপায় তো ধুনীয়াকৈ এইখন ফিটিং কৰি দিলোঁ গাইজ এইটোৱে আছিল আজিৰ ভিডিঅ'টো ধুনীয়াকৈ বোলো আপোনালোক এখন বৰ্ড মানে আগতেতো এক্সটেনশ্যন বৰ্ড কেনেকৈ বনাই কানেকশ্যন কেনেকৈ কৰে আপোনালোক দেখাইছোঁৱেই তাৰ উপৰিও এখন ধুনীয়াকৈ বনাব অকণমান চেষ্টা কৰিলোঁ ধুনীয়াকৈ বনাই আপোনালোকক দেখালোঁ আজিৰ ভিডিঅ'টো বিশেষ দীঘল নকৰোঁ আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কেনেকুৱা পালে আপোনালোকৰ মতামতবিলাক ধুনীয়াকৈ কমেণ্ট কৰি জনাই দিব লগ পাম বেলেগ এদিন বেলেগ এটা ভিডিঅ'ত তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই গাইজ বাই বাই